নমস্কার, মই কল্পিতা। আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জানাইছো। আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই ভাবিছো শ্বেয়ার কৰিম আপোনালোকৰ লগত এটা ফ্রি হ্যান্ড ফুলৰ ডিজাইন, যতে মই কোনো ধৰণৰ ড্ৰেসিংৰ কাম কৰা নাই, ডাইৰেক্ট কালাৰ দি পেলাই মই ফুলৰ ডিজাইনটো কৰিছো। আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পাব, আৰু যদি ভাল পায় তেতিয়াহ'লে প্লিজ এটা কমেণ্ট কৰিব, কিন্তু ভিডিঅ'টো চোৱাৰ পিছতহে কমেণ্ট কৰিব প্লিজ। আৰু যিসকলে নতুনকৈ চাই আছে মোৰ কাম আজি, তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব। ঠিক আছে, তেতিয়াহ'লে আৰু বেছি দেৰি নকৰোঁ, চাওঁ বোলক আজিৰ ভিডিঅ'টো। এতিয়া চাওক ফ্ৰেণ্ডছ, আজিৰ ডিজাইনটো কৰিবৰ কাৰণে মই প্ৰথমতে লৈছোঁ এটা হোৱাইট কালাৰ, হোৱাইট এক্ৰেলিক কালাৰ লৈছোঁ, আৰু তাৰপিছতে প্ৰথমতে মই এটা গোল আঁকি লৈছোঁ। আৰু চাওকচোন, এডাল ফ্লেট ব্ৰাছৰ সহায়ত মই কালাৰটো অলপ অলপকৈ ঘঁহি ঘঁহি মই এই ধৰণে এটা গোল শ্বেপ কৰি গ'লোঁ। আপোনালোকে গোলটো অকণমান ডাঙৰো কৰিব পাৰে, ফুলৰ যি চাইজ অনুপাতে ডাঙৰ সৰু কৰিব পাৰে। আৰু এই ধৰণে কৰাৰ পিছত মই লৈছোঁ পিংক কালাৰ, এইটো পিংক কালাৰ হয়, ইয়াতে অলপমান বেলেগ দেখাইছে কিন্তু কালাৰটো। আৰু চাওকচোন, ব্ৰাছৰ এটা চুকত মই কালাৰখিনি লৈ পেলাই তাৰপিছতে কালাৰৰ যিটো ষ্ট্ৰক হয় ষ্ট্ৰকডাল মই বাহিৰৰ পৰা ভিতৰলৈ আনিছোঁ এই ধৰণে। চাওকচোন, এই ধৰণে মই কমপ্লিট এটা চাৰ্কেল কৰিলোঁ। আৰু এনেকৈ এটা ৰাউণ্ড কৰি যোৱাৰ পিছত মই ইয়াৰ ওপৰত আৰু এটা কালাৰ কৰি দিছোঁ, আৰু এইটো কৰিছোঁ পাৰ্পল কালাৰ, কালাৰটো পাৰ্পল কালাৰ হয়। আৰু চাওকচোন, এক আগৰ ধৰণে মই আৰু এটা চাৰ্কেল এই ধৰণে এটা কমপ্লিট চাৰ্কেল এটা ৰাউণ্ড কৰি দিম একেডাল ব্ৰাছেদিয়ে মই কৰি আছোঁ। আৰু এইখিনি কৰোঁতে মই ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নাই, মই ডাইৰেক্ট কালাৰ কৰিছোঁ, কোনো ধৰণৰ মিডিয়ামো ব্যৱহাৰ কৰা নাই, যিহেতু মোৰ কালাৰটো একদম মানে ভাল হৈ আছিলে, নতুন কালাৰ হয়, ফ্ৰেছ কালাৰ হয়, সেইটো কাৰণে কোনো ধৰণৰ কালাৰ মিক্স কৰিব বা মিডিয়াম মিক্স কৰিবলগীয়া হোৱা নাই। আৰু এইখিনি কমপ্লিট এটা ৰাউণ্ড কৰি হৈ যোৱাৰ পিছতে চাওকচোন, মই এই মাজত যিখিনি হোৱাইট কালাৰ আছিলে সেই কালাৰটো মই মিলাই দিছোঁ এই ধৰণে। আৰু এই কামখিনি কিন্তু কালাৰটো হোৱাইট কালাৰটো শুকোৱাৰ আগতেই কৰিব লাগিব, আৰু নহ'লে কালাৰটো যদি শুকাই যায় এই ধৰণৰ শ্বেডটো পোৱা নাযাব। আৰু নেক্সট মই আৰু এপাহ ফুল আঁকিবলৈ চেষ্টা কৰিছোঁ, ইয়াতো মই প্ৰথমতে হোৱাইট কালাৰ দি পেলাই এই ধৰণে মই চাৰ্কেল এটা কৰি ল'লোঁ, আৰু তাৰপিছতে এইটো মই অলপমান নীলা কালাৰটো দি দিছোঁ চাওকচোন। আৰু এতিয়া মই লৈছোঁ আগৰ সেই পিংক কালাৰটো, আৰু সেই পিংক কালাৰটো দি পেলাই এই ধৰণে মই ওপৰ বা তললৈ ষ্ট্ৰকডাল দি দিছোঁ। এনেকুৱা কৰিলে দুটা লাভ হয় যে এটাটো এটা শ্বেডেড পেটাৰ্ণো আহে, এটা ধুনীয়া শ্বেডো আহে, আৰু লগতে আপুনি ফ্ৰী হেণ্ড কৰিব পাৰে, এটি কোনো ধৰণৰ ট্ৰেছ কৰিবলগীয়া আগতীয়াকৈ ট্ৰেছ কৰিব লগাও কোনো দৰকাৰ নপৰে। এই ধৰণে চাওকচোন, গোটেই ডিজাইনটো মই ফুলৰ ডিজাইনটো এই ধৰণে মই কৰি ল'লোঁ। আৰু এতিয়া মই কৰিছোঁ পাতখন, আৰু পাতখন কৰিবৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ লাইট গ্ৰীণ কালাৰ আৰু এডাল সৰু 1 নম্বৰৰ ৰাউণ্ড ব্ৰাছ এডাল ব্যৱহাৰ কৰিছোঁ। আৰু চাওকচোন, পাতখনৰ প্ৰথমতে মই আউটলাইনটো কৰি ল'লোঁ, আৰু তাৰপিছতে এটা ছাইডে মই ডাৰ্ক গ্ৰীণ কৰি থৈছোঁ আৰু এটা ছাইডে অকণমান মই লাইট কৰিম। প্ৰথমতে কালাৰটো মই ফিল কৰি ল'লোঁ আৰু তাৰপিছতে এতিয়া শ্বেডটো কৰিম। এটা ছাইডে চাওকচোন, বাওঁ ছাইডে দেখিছে আপোনালোকে মই কালাৰটো অলপমান লাইট কৰি পেলাই আহিছোঁ, অকণমান হোৱাইট দিছোঁ আৰু অকণমান পথালিকৈ মই ষ্ট্ৰকডাল দিছোঁ। এই ধৰণে গোটেই পাতখনত মই কৰি ল'লোঁ বাওঁ ছাইডে, আৰু তাৰপিছতে এতিয়া যিটো সোঁ ছাইড হয় সেইটো মই তেনেকৈ ৰাখি দিম এই ধৰণে। এতিয়া মোৰ কমপ্লিট এখন পাত কৰা হৈ গৈছে, আৰু ঠিক একেধৰণে মই বাকীখিনি পাতো কৰি ল'ম। আৰু এতিয়া চাওক ফ্ৰেণ্ডছ, মোৰ প্ৰায় ফুলখিনি কালাৰ কৰি হৈ গৈছে, আৰু এতিয়া মই অকণমান গ্ৰীণ কালাৰটো লৈ পেলাই অকণমান ফুলখিনিৰ ওপৰত এই ধৰণে মই লতা নিচিনা ডিজাইন দি দিছোঁ, যাতে এটা কমপ্লিট ফুলৰ ডিজাইন এটা আহে। আৰু চাওক, এই ধৰণে অকণমান পাক এটা দি দিছোঁ, কুৱেশ্যন মাৰ্কৰ যিটো পাক হয় সেই ধৰণে মই এডাল ৰাউণ্ড ব্ৰাছ লৈ পেলাই এই ধৰণে মই পাক দি দিছোঁ।
আৰু এনেকুৱা ধৰণৰ ডিজাইন আপোনালোকে যিকোনো ধৰণৰ ডাঙৰ বেডশ্বীটতো কৰিব পাৰে, আৰু চোফা কভাৰ হওক বা বেডশ্বীট হওক, এই ধৰণে এনেকুৱা ডিজাইন আপোনালোকে ট্ৰাই কৰিব পাৰে। আৰু আজিৰ ডিজাইনটো চাই পেলাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব ফ্ৰেণ্ডছ। আপোনালোকে যদি নতুনকৈ কোনোবাই চাই আছে মোৰ ভিডিঅ', তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এইটো হৈছে আজি মোৰ ফুলৰ ডিজাইনৰ ফাইনেল লুক। কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব। ঠিক আছে ফ্ৰেণ্ডছ, অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।